Hello everyone, welcome to my new video. আৰু আজি ভিডিওটো হ'ব কিচেনৰ পৰা। এতিয়া আছো মই কিচেনত আৰু আজি খুব ধুনীয়া এটা ৰেচিপি বনাবলৈ আৰম্ভ কৰিছো। আৰু ৰেচিপিটো হৈছে যিসকলে মাংস নাখায় তেওঁলোকে ৰেচিপিটো চাই বহুত বেছি ভাল পাব। গতিকে স্কিপ নকৰাকৈ ৰেচিপিটো আৰম্ভণিৰ পৰা শেষলৈকে চাব। আশা কৰিছো ভিডিওটো চাই ভাল লাগিব। আৰু আপোনালোকে জানে মোৰ যোনবোৰ ৰেচিপি হয়, ৰেচিপি বুলি ক'ব গ'লে বহুত বিশেষ একো নাথাকে মোৰ। মানে কি সিম্পলে হয়, সিম্পলে বনাও মই। কিন্তু কেতিয়াবা কি হয় সিম্পলতো বস্তুবোৰ খাই ভাল লাগে। তেনেধৰণে যিসকলে মাংস নাখায় তেওঁলোকে আজি যোনটো ৰেচিপি দিম আপোনালোকক মাংসৰ সোৱাদ তাতে ল'ব পাৰিব। তো বলক ভিডিওটো ষ্টাৰ্ট কৰোঁ, কিনো ৰেচিপি হয় আপোনালোককো দেখাই দিওঁ। আৰু মই বনাবলৈ আৰম্ভ কৰা ৰেচিপিটো হৈছে এয়া। আজি বনাম মই চয়াবিনৰ ৰেচিপি। আৰু যিসকলে মাংস নাখায়, মই কৈছোঁ ষ্টাৰ্টিঙতে যিসকলে মাংস নাখায় তেওঁলোকে ৰেচিপিটো চাই খুব বেছি ভাল পাব। চয়াবিনতে মাংসৰ সোৱাদ ল'ব পাৰিব। এতিয়া মই ৰেডি কৰি ল'লোঁ। এইপিনে আদা নহৰু পিচি লৈছোঁ, কেঁচা জলকীয়া দিছোঁ 4টা আৰু পিঁয়াজ দিছোঁ 2টা আৰু আলু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ। আৰু আলু মই অলপ সৰু সৰুকৈ দিছোঁ, যিহেতু আজিকালি আলুবোৰ ডাঙৰকৈ দিলে নিসিজে, সেইকাৰণে মই অলপ সৰু সৰুকৈ লৈছোঁ। আপোনালোকে যদি বনাব বিচাৰে আপোনালোকৰ হিচাপত আলুটো কাটি ল'ব পাৰিব। আৰু চয়াবিনখিনি মই গৰম পানীত ধুই লৈছোঁ ভালকৈ। আৰু এতিয়া মই বনোৱা আৰম্ভ কৰোঁ। আৰু মই ভাবোঁ আমি সকলোৱে ব্ৰইলাৰ মাংস খাওঁ, কিন্তু ব্ৰইলাৰ মাংস খোৱাতকৈ মই চয়াবিন বনাই খোৱাটো বেটাৰ বুলি ভাবোঁ। কিয়নো চয়াবিনত প্ৰটিনো থাকে। জিম কৰিব যোৱা সকলকো চয়াবিন খাব দিয়ে প্ৰটিনৰ কাৰণে। গতিকে চয়াবিনটো খোৱা ব্ৰইলাৰ মাংসতকৈ বেছি ভাল হয়। তথাপিও আমি সকলোৱে বাৰু খাওঁৱে ব্ৰইলাৰ মাংসটো, যিহেতু হাৰ্ডি নাথাকে সেইকাৰণে। কিন্তু হাৰ্ডি নোহোৱা মাংস বুলি ক'লে চয়াবিন খোৱাটো বেছি বেটাৰ হয়। প্ৰটিনো পোৱা যায় আৰু ব্ৰইলাৰ মাংসতকৈ বহুত বেটাৰ হয়। এইপিনে এয়া বুট থৈছোঁ, এইখিনি চাটনি বনাম, বুটৰ চাটনি বনাম। পাপৰ 2খন ফ্ৰাই কৰিছোঁ। আৰু পাপৰ ফ্ৰাই কৰি হ'লে এইপিনে মই কুকাৰত বইল কৰি ৰাখিছোঁ। এয়া অমিতা আৰু দাইল বইল কৰি ৰাখিছোঁ। দাইলখিনি পাপৰ ফ্ৰাই কৰি হ'লে এইটো কেৰাহীতে তেল মাৰি দিম। আৰু বাকী চাটনি থাকিব আৰু চয়াবিনৰ আঞ্জা। আজি সাজত কিমানখিনিয়ে হয়। এতিয়া মই কামখিনিত জল্দি লাগোঁ খাবলৈ। এতিয়া হৈ গ'ল, এইপিনে মোৰ অমিতা আৰু দাইল তেল মাৰা হৈ গ'ল। আৰু এয়া চাউল ধুই আছোঁ, ভাত বহাই দিওঁ। আৰু চয়াবিনখিনি বনালে খাবলৈ ৰেডি হৈ যাব। তো এতিয়া মই আপোনালোকক দেখালোৱে আজিৰ ৰেচিপিটোত কি আছে। আজি মই চয়াবিন বনাবলৈ লৈছোঁ। আৰু চয়াবিন যিসকলে মাংস নাখায় তেওঁলোকে চয়াবিনতে মাংসৰ সোৱাদটো ল'ব পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু মই ভাবোঁ আমি সকলোৱে ব্ৰইলাৰ মাংস খাওঁ, কিন্তু ব্ৰইলাৰ মাংস খোৱাতকৈ চয়াবিন মাংসৰ দৰে বনাই খোৱাটো বেটাৰ বুলি ভাবোঁ। কিয়নো চয়াবিনত প্ৰটিনো থাকে আৰু যিসকলে জিম কৰে তেওঁলোককো চয়াবিন খাব দিয়ে প্ৰটিনৰ কাৰণে। গতিকে ব্ৰইলাৰ মাংস খোৱাতকৈ চয়াবিন খোৱাটো বেছি বেটাৰ বুলি ভাবোঁ আৰু মাংসৰ দৰে বনাই খাব পাৰি। গতিকে মই আজি মোৰ ষ্টাইলত বনাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব শেষলৈকে। আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅ'টো কেনে লাগিল। বলক এতিয়া কথা পাতি দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ। এতিয়া মই কেৰাহীখনত তেল দি দিলোঁ, কাৰণ কেৰাহীখন গৰম হ'ল। গতিকে মই তেল দি দিলোঁ। মই যিমান তেল খাওঁ সেই হিচাপত তেল দিছোঁ। আপোনালোকে যিমান তেল খায় সিমানটো পৰিমাণৰ দি ল'লে হ'ল। আৰু এইকেইটা মই পাঁচফোৰণ দিছোঁ। আৰু বেছি পাঁচফোৰণ দিলে তিতা লাগিব, সেইকাৰণে মই কেইটামানেই দিছোঁ পাঁচফোৰণ। আৰু এতিয়া দিম কেঁচা জলকীয়া 4টা দিম। এয়া মই কেঁচা জলকীয়া 4টা দিছোঁ। আপোনালোকে যিমান জ্বলা খায় সেই পৰিমাণত দি ল'লে হ'ল জলকীয়া। আৰু তাৰপিছত দিলোঁ এই কাটি লোৱা পিঁয়াজ 2টা। এতিয়া লাৰি দিছোঁ আৰু পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজিম অলপ। আৰু ভাজাৰ পিছত দিম ইয়াতে আদা নহৰু, পিচি লোৱা আদা নহৰুখিনি। পিঁয়াজখিনি ভাজি থাকোঁতে এয়া মই দিছোঁ নিমখ। সোৱাদ অনুযায়ী নিমখ দিছোঁ। যোনে যিমান নিমখ খায় সিমান পৰিমাণত দিলে হ'ল। আৰু যিহেতু মই গ্ৰেভি টাইপৰ কৰিম সেইকাৰণে মই অলপ কমকৈ দিছোঁ নিমখ। আৰু যদি কমে পিছত অকণমান দি দিম। এতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱা যেন হৈছে। এতিয়া মই দি দিওঁ হালধি। এয়া এতিয়া মই হালধি দিলোঁ। মই তেলতে নিমখ আৰু হালধি দি লওঁ, কাৰণ তেতিয়া হালধিৰ যোনটো গোন্ধ হয় গোন্ধটো নাথাকে। সেইকাৰণে পিঁয়াজ তেলত ভাজি থাকোঁতে হালধি আৰু নিমখ তাৰ লগতে দি দিওঁ। আৰু এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হ'ল আৰু বেছি পুৰি গ'লেও বেয়া লাগিব। এতিয়া মই আদা নহৰুৰ যোনখিনি পিচি লৈছিলোঁ সেই পিচি লোৱা আদা নহৰুখিনি দি দিম। এয়া পিচি লোৱা আদা নহৰুখিনি তেলতে দি দিছোঁ মই। আদা নহৰুখিনি দিয়াৰ পিছত লাৰি দিওঁ।
তেতিয়া বহুত ধুনীয়া গোন্ধ আহিছে আদা নহৰু। এতিয়া আদা নহৰুখিনি দিয়াৰ পিছত মই দিম আলুখিনি ফাৰ্ষ্টতে অকণমান ফ্ৰাই কৰি ল'ম, তাৰপিছত চয়াবিনখিনি দিম। এতিয়া মই আলুখিনি দি দিলোঁ, পিচি লোৱা আদা নহৰুখিনি দি অলপ ভাজি ল'লোঁ। ভাজি লোৱাৰ পিছত আলুখিনি দি দিলোঁ। আলুখিনি এতিয়া মই অলপ সময় ফ্ৰাই কৰিম আৰু ফ্ৰাই কৰাৰ পিছত দিম চয়াবিন। আৰু ইমান ধুনীয়া গোন্ধ আহিছে আদা নহৰুৰ, একদম পূৰা মাংসৰ দৰে গোন্ধ আহিছে। গতিকে যিসকলে মাংস নাখায় চয়াবিনতে মাংসৰ সোৱাদ ল'ব পাৰে দেই, এনেধৰণে বনাই খাবচোন। আৰু খাইছে চাগে সকলোৱে, কিন্তু যিসকলে খোৱা নাই তেওঁলোকে এনেধৰণে মাংসৰ দৰে বনাই চয়াবিনতে মাংসৰ সোৱাদটো ল'ব পাৰে, যিসকলে মাংস নাখায় তেওঁলোকে। আলুখিনি ফ্ৰাই কৰা হৈ গৈছে, অলপ ৰঙচুৱা যেন হৈছে। এতিয়া মই দি দিওঁ চয়াবিন আৰু বহুত ধুনীয়া গোন্ধ ওলাইছে, একদম মাংসৰ যেন, একজেক্ট মাংসৰ যেন গোন্ধ ওলাইছে। এতিয়া চয়াবিনখিনি দি দিওঁ। এতিয়া চয়াবিন দি দিলোঁ। চয়াবিন দি দিয়াৰ পিছত আলু আৰু চয়াবিন মিক্স কৰি অলপ সময় ফ্ৰাই কৰিম। ফ্ৰাই কৰাৰ পিছত গৰম পানী দি অলপ অলপকৈ ভাজি থাকিম 10 মিনিটমান। আৰু ভাজাৰ পিছত অলপ বেছিকৈ গৰম পানী দি ঢাকোন লগাই দিম, সিজিবলৈ দিম। কিয়নো আলুবোৰ সিজিবলৈ অকণমান টাইম লাগিব, সেইকাৰণে গৰম পানী দি দিলে সোনকালে হ'ব। আৰু গৰম পানী দিলে সোৱাদটো ভালো আহে, সেইকাৰণে। চয়াবিন আৰু আলু ৰঙচুৱা হ'ল, আপোনালোকে দেখিছে। চয়াবিন আৰু আলুখিনি ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ আৰু এইপিনে গৰম পানী হ'বলৈ দিছোঁ। এতিয়া অলপ অলপকৈ গৰম পানী দি অকণমান সময় ভাজি থাকিম আৰু ভাজাৰ পিছত বেছিকৈ পানী দি ঢাকোন লগাই দিম। আৰু বেছিকৈ পানী দিব লাগিব এইকাৰণে, যিহেতু আলুটো সিজিব লাগিব সেইকাৰণে। আৰু অলপমান পানী দিলোঁ আৰু পানীখিনি দি অলপ ভাজি ল'ম। এনেধৰণে 3বাৰ অলপ অলপকৈ পানী দি ভাজি ল'ম। ভাজাৰ পিছতহে বেছিকৈ পানী দি ঢাকোন লগাই দিম, কাৰণ আলুখিনি সিজিব লাগিব। আৰু আলুখিনি সিজাৰ পিছত গ্ৰেভি টাইপৰ বনাম আৰু খাবলৈ ৰেডি হৈ যাব। বাকী বস্তুবোৰ মোৰ গোটেই হৈ গ'ল বনোৱা। এইখিনি অকল চয়াবিনখিনি বনাব আছে। চয়াবিনখিনি বনাই হ'লে ভাত খাবলৈ ৰেডি হৈ যাব। এয়া ফাৰ্ষ্টবাৰ দিয়া পানীখিনি শুহি গ'ল। এতিয়া আকৌ অকণমান পানী দিম। এনেধৰণে 3বাৰ পানী দি অলপ অলপকৈ ভাজিম। এতিয়া 3বাৰ অলপ অলপকৈ পানী দি অলপ সময় ভজাৰ পিছত এতিয়া মই দি দিলোঁ অলপ বেছিকৈ পানী। আৰু হোৱাৰ সময়ত মই দি দিম মিট মছলা আৰু জলকীয়া গুড়ি। এতিয়া দিলে কামত নাহিব, পানীখিনি শুহি যাব লাগিব। আৰু গৰম পানী দিছোঁ কাৰণে পটককৈ উতলিছে। আৰু এতিয়া ঢাকোনখন লগাই দিওঁ। আৰু যেতিয়া এই পানীখিনি শুহি যাব আৰু আলুখিনি সিজি যাব, তাৰপিছত নমোৱাৰ আগতে মই মিট মছলা দি দিম আৰু জলকীয়া গুড়ি দি দিম। কাৰণ জলকীয়া পাউডাৰ দিলে আঞ্জাখনৰ কালাৰটো বহুত ধুনীয়া হ'ব, সেইকাৰণে। এতিয়া কালাৰটো ভাল দেখা নাই আৰু জলকীয়া গুড়ি দি দিলে কালাৰটো আহি যাব, সেইকাৰণে জলকীয়া পাউডাৰ দি দিম। আৰু যদি আপোনালোকৰ ওচৰত তেজপাত থাকে তেজপাত দিব পাৰে, কাৰণ তেজপাত দিলে সোৱাদটো বহুত ধুনীয়া হয়। যিহেতু মোৰ ওচৰত বৰ্তমান তেজপাত নাই, সেইকাৰণে মই সেইটো স্কিপ কৰিছোঁ। এতিয়া ঢাকোন লগাই দিওঁ। উতলিবলৈ লৈছে, এতিয়া মই ঢাকোন লগাই দিওঁ। আৰু এইপিনে 3 পিচ চয়াবিন নমাই ৰাখিছিলোঁ ভাজোঁতে, টেষ্ট কৰি চাবলৈ কেনেকুৱা হৈছে। ভাজিৰ পৰা নমাই ৰাখিছিলোঁ, খাই চাওঁ এতিয়া কেনেকুৱা। এয়া চয়াবিন খাবলৈ লৈছোঁ, ভাজিৰ পৰা নমাই ৰাখিছিলোঁ টেষ্ট কৰিবৰ কাৰণে কেনেকুৱা হৈছে সোৱাদটো। মজা হৈছে, খাবলৈ বহুত ধুনীয়া হৈছে। মানে আদা নহৰু দি দিয়াৰ কাৰণে বহুত ধুনীয়া লাগিছে। আৰু পানীখিনি শুহি গ'লে মই মিট মছলা দি দিম, কাৰণ পানী দিয়াৰ পিছত মিট মছলা দি লাভ নাই। যেতিয়া নমাব হোৱাৰ আগতে পানীখিনি শুহি গ'লে মিট মছলা দি দিম। আৰু মিট মছলাৰ লগত আৰু জলকীয়া পাউডাৰ দি দিম, কাৰণ জলকীয়া পাউডাৰ দি দিলে কালাৰটো বহুত ধুনীয়া আহিব আঞ্জাখনৰ, সেইটো কাৰণে জলকীয়া পাউডাৰ দি দিম। আৰু যদি তেজপাত থাকে আপোনালোকে তেজপাত এড কৰিব পাৰে। মোৰ ওচৰত যিহেতু তেজপাত নাই, সেইকাৰণে মই সেইটো অপশ্যন স্কিপ কৰিছোঁ। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক, মই খাই ল'ম। এতিয়া আপোনালোকে দেখিছে পূৰা পানী কমি গ'লগৈ, যিমানখিনি দিছিলোঁ বহুত পানী কমি গ'লগৈ। এতিয়া যিখিনি পানী আছে সেইখিনিত মই এড কৰিম এয়া মিট মছলা এড কৰিম। আপোনালোকে যিমান পৰিমাণৰ মছলা খায় সিমান পৰিমাণৰ মছলা দিলেই হ'ল। মিট মছলা দিলে বহুত ধুনীয়া সোৱাদ আহে, একজেক্ট মাংসৰ যেন লাগিব। আৰু ভাজিৰ পৰা যেতিয়া মই নমাই খাইছিলোঁ একজেক্ট মাংসৰ দৰে লাগিছে, যিহেতু আদা নহৰু দিছোঁ। এয়া গ্ৰেভি টাইপৰ হৈ গ'ল। আৰু এতিয়া কালাৰটো আহিবৰ কাৰণে মই দিম ৰেড চিলি। এয়া ৰেড চিলি পাউডাৰ দি দিম। চয়াবিনৰ চব্জি ৰেডি হৈ গ'ল খাব পৰাকৈ। মই মাত্ৰ অলপ দিছোঁ ৰেড চিলি, কিয়নো যিহেতু কেঁচা জলকীয়া মই 4টা দিছোঁ, সেইকাৰণে অকণমান ৰেড চিলি দিছোঁ, বেছি দিয়া নাই।
আৰু চাওক মাংসৰ দৰে হৈছেনে বাৰু। আৰু এতিয়া মোৰ সকলোবোৰ বস্তু বনোৱা ৰেডি হৈ গ'ল আৰু শেষত চয়াবিনৰ চব্জিখিনি বনালোঁ। বনাই হ'ল দেখিলে আপোনালোকে কেনেকৈ বনালোঁ চয়াবিনৰ চব্জি। আৰু মই শেষত পানীখিনি শুহি যোৱাৰ পিছত মিট মছলা আৰু ৰেড চিলি পাউডাৰ দিছোঁ। যদি আপোনালোকে বিচাৰে ভাজি থাকোঁতেও দিব পাৰে। আৰু তেজপাত এড কৰিলে বেছি ভাল লাগে সোৱাদটো, কিন্তু মোৰ ওচৰত তেজপাত নাছিলে, সেইকাৰণে সেইটো অপশ্যন মই স্কিপ কৰিলোঁ। আপোনালোকৰ ওচৰত থাকিলে দি ল'ব। আৰু ৰেচিপিটো কেনেকুৱা পালে চাই জনাব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ ইনষ্টাগ্ৰামত গৈও ফ'ল' কৰি দিব, ইনষ্টাগ্ৰাম একাউণ্টটো ডেছক্ৰিপশ্যনত লিংকটো দি থৈ দিম। আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব, ডেছক্ৰিপশ্যনত মই লিংকটো দি থৈ দিম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। এতিয়া মই ভাত খাবলৈ লওঁ। আপোনালোক সকলোৱেও ভাত খাওক। বাই বাই, গুড নাইট।